মোর এটা নতুন ভিডিওলৈ সকলোকে নমস্কাৰ জনাইছো বৰ্তমান আমি আহিছো গুৱাহাটীলৈ আৰু গুৱাহাটীলৈ কিয় আহিম জানো কৈ আছো আপোনালোকক পাছপোৰ্ট অফিচ খ্ৰীষ্টান বস্তি আৰু যিখিনি আমাৰ কাম অফিচৰ কাম নিশ্চয় সমাপ্তি হোৱাৰ পাছত আমি সবে সিদ্ধান্ত কৰিছো যে আমি যদি ঠিকে ঠিকে হয় তাৰমানে বা সময় যদি আমাৰ ৰাহি হয় আমি দীপৰ বিলক যাব নিশ্চয় চেষ্টা কৰিম আহকচোন আমি গুৱাহাটী আহিছিলোঁ আপোনাৰ কিবা অফিচৰ কামত কাম চাম কৰি কৰি মোটামুটি 3টামান বাজি গ'ল আৰু ইমান পচন্দ গৰম বহুত গৰম কি আমি এটা চিন্তা কৰিলোঁ আমি চিন্তু মই তোমাৰ ৰাজেশ দীপৰ বিল যাওঁ দীপৰ বিল আহি অঁচাই তাৰমানে আচলতে কওঁ না কৈ আছোঁ তাৰমানে আচলতে মই দীপৰ বিল অহা নাছিলোঁ কিন্তু সুন্দৰ প্ৰাকৃতিক সৌন্দৰ্য গুৱাহাটীৰ মানে ওচৰত যিটো ইমান সুন্দৰ প্ৰাকৃতিক সৌন্দৰ্য আছে দীপৰ বিল এনে টিভি চিভি বা নিউজত তাত পাই আছোঁ হয়নে মানে চু মানে এইটো একদম সম্পূৰ্ণভাৱে যিটো আপোনাৰ প্ৰত্যক্ষভাৱে মই মানে দৰ্শন কৰা বুলি কৈছোঁ আচলতে এটা বঢ়িয়া যোৱা কিন্তু মানে আচুৱাতে এটা ভিডিঅ' বনাই যাওঁ আচলতে অলপ আগবাঢ়ি যাওঁ অলপ বাকীখিনিও দেখাব চেষ্টা কৰোঁ নিশ্চয় সঁচাই কিন্তু মোক কিমান দেৰি হাঁহো আৰু প্ৰাকৃতিক সৌন্দৰ্যতা সঁচাই যাওঁ মানে সৌন্দৰ্য আৰু মানে প্ৰাকৃতিক সৌন্দৰ্য অতিকৈ মনোৰম দেখাই গৈছে বৰষুণ আহো এটা সুন্দৰ এটা পৰিৱেশ বৰষুণ মানে সন্ধিয়া মোটামুটি সন্ধিয়া হোৱা নাই আৰু আৰু যেতিয়া ভাঙিল কোনো নাথাকিব মই তাকেতো ইমান দিন মিছ কৰি আছোঁ আচলতে সদায় গুৱাহাটীত অহা নাই কিন্তু দীপৰ বিল দেখা নাছিলোঁ আচলতে লাজ লগা কথা আগবাঢ়ি যাওঁ আগবাঢ়ি যাই সম্পূৰ্ণভাৱে নিশ্চয় দেখাব চেষ্টা কৰোঁ তাৰমানে অতিকৈ মন্দৰম তাৰমানে আপোনালোক আহক একবাৰ দীপৰ বিলত আমি তাৰমানে আহিৰ কথা যিটো পামহি বজাৰ মাছৰ বজাৰ বিখ্যাত বজাৰ চাম বুলি ভাবিছিলোঁ কিন্তু আমাৰ দেৰিও হয় আচলতে বিশেষ সুবিধাৰ কাৰণে আমি নোৱালোঁ আহি সেই দীপৰ বিলত তাৰমানে বহুতো শুনি আছোঁ মাছ মানে অতিকৈ সোৱাদ তাৰমানে মাছ পাওঁ নাম চাওঁ কিন্তু চেষ্টা কৰিম আজি আচুৱাতে নিবৰ কাৰণে নিশ্চয় চেষ্টা কৰিম আচলতে সেইটোৱে আমাৰ লক্ষ্য আছিল যি মাছে পাওঁ পুঠি হওক বা ডাঙৰ মাছে হওক নিব চেষ্টা কৰিম আজি সঁচাই আপোনালোকক নিশ্চয় সেই মাছ দেখাম যাই আছোঁ বজাৰখনক মানে দীপৰ বিলৰ পাৰতো বজাৰ এখন বহে মাছৰ বিখ্যাত মাছ বোলে আছে সদৰ মাছ বোলে আজি দীপৰ বিলে মাছ নাখাওঁ আমাৰ লক্ষ্যত ইমান ব্যৰ্থ হ'ম তাৰমানে সঁচাই সঁচাই অপূৰ্ব অপূৰ্ব এটা সুন্দৰ লোকেশ্যন চিন্তু তাকে আজি মোক কৈ গ'লো নিজেও দেখাই পায় মোটামুটি সন্ধিয়া বা আচলতে হাতী ওলাই বুলি কয় ছয়টা এতিয়াতো আপোনাৰ মোটামুটি 4টা-5টামান বাজিলে হয়নে নহয় ৰাতি হ'লে তাৰমানে মই যাম মানে বৌদ্ধ জামত কৈছোঁ গুৱাহাটীত মানে গুৱাহাটী মেইন গুৱাহাটীও নহয় আচলতে আউট মানে যিটো গুৱাহাটীৰ পৰা দীপৰ বিল ৰাণীৰ পিনে যোৱা ৰাস্তাত বহুত যাম দেখাই পাইছোঁ আপোনাৰ আৰু কি কয় কাকবিলাক ইমান এনেকুৱা তাৰমানে জ্বালা দিছে আৰু আজিতো মোটামুটি 2 ঘণ্টা আমাৰ এনেকেই দিছে এতিয়া খাই পাইছোঁ যাম তাৰমানে ট্ৰাকবিলাক কি কৰোঁ মাজত সোমাই থাকে আচলতে আমি আচলতে সঁচাই ট্ৰেফিক জামটো কেনেকৈ আমাৰ এটা সমাধান কৰিব পাৰি আচলতে নিশ্চয় চেষ্টা কৰিব লাগে সঁচাই আজি তাৰমানে মই ভুক্তভোগী 2 ঘণ্টাত আমি গৈছিলোঁ আৰু প্ৰচণ্ড গৰমত কোনে কোৱাই গৈছে আকৌ গেৰাণ্টিয়ে নাই পালোঁ কৈ আছে আমাৰ আমাৰ পাইলট দাই কৈছে কোনে কোৱাই গৈছে গেৰাণ্টি নাই তাৰমানে যিটো অৰাজকতাৰ সৃষ্টি বুলি কয় সেইটো হৈছে আজি কিবাকে হ'লো ৰ'ব আহিছোঁ ৰ'ব অলপ পাৰ হ'লো বাৰু নিশ্চয়
ولكن هناك اشياء اخرى تتحرك وتتحرك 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 وتتحر